Good morning, everyone. I'm actually looking at the vlog. I'm going to show you how to do this. আৰু হেৰি মানে মিছিক কালি ডক্টৰ এপইণ্টমেণ্টটো পালো চেকআপ থাকে যে 3 মাহৰ মুৰে মুৰে ডক্টৰ চেকআপটো নিম এপইণ্টমেণ্টটো পালো জেনিবা 5টা বজা পাছত পাইছো কাৰণে ভালেই হল মানে ইন্টাৰনে প্ৰাকৃতিক পৰাছ এপইণ্টমেণ্ট পাবলে বহুত দিগদাৰ আজি পাই গলো লাকি কাৰণে আৰু সৰ দেখা আপোন বহুতে কুধে নহয় মই আজি আকৌবাৰ কৈ দিছো বাইপতি কমেন্টত আছে যে বুধি মই ন লৰাছলিটা কিবা হৈ থাকিলে সকলো পেনছি হৈব আমি ডক্টৰ প্ৰাকৃতিক পৰাছৰ সৰ দেখাই কনসাল্ট কৰি আছো এক্সেল কেৰৰ বহে আৰু ৰাজবৰটো বহে কিন্তু এপইণ্টমেণ্টটো আপুনি এক্সেল কেৰতে লব লাগিব আমাৰ এখন দাদা ঘৰতে আছে বেবি বেবি কোন বেবি এৰি বেবি হয় ভাগা বস্তু দেখিলে এফালৰ পৰা সি ষ্টাৰ্টহে কৰি দিয়ে আৰু আজি এনেকুৱা বতাহ নহয় বাহিৰত যাবই নোৱাৰি বাহিৰলৈ মিচিকে ষ্টাইল আৰম্ভ হৈ গ'ল আৰু মই যাওঁ গা পা ধুওঁগৈ তাৰপিছত মিচিকক নিব লাগিব হ'বই অকণি পিছতে বহুত বেছি বতাহ মাৰিছে যোৰহাট বা আমাৰ ডিব্ৰুগড় বতৰ কেনেকুৱা কমেণ্টত লিখিব মোৰ যদি কোনোবা ছাবস্ক্ৰাইবাৰ আছে কপাই দিছে মোৰ চাগে যাওঁ ভিতৰলৈ যাওঁ নোৱাৰিলে থাকিব সহ্য কৰিব নোৱাৰি আল্টিমেটলি মানে মিচিকে এইটোৱে পিন্ধিলেগে ঘৰ পালোহি আৰু এতিয়া মায়ে খানাত লাগিছে মই ভাবিছোঁ এইফালে মাছটো দিলোঁ গম নাই মায়ে এইফালে কচু আৰু মাছৰ মাথা দি বনাইছে মই এইফালে শিঙৰা মাছ লৈছিলে কালি এখেতে শিঙৰা মাছ আৰু বিলাহী দি অকণমান জলকা বনাইলোঁ কাৰণ বেছিকেতো কচু নাখায় সেইকাৰণে আৰু এতিয়া আমাৰ ড্ৰেছ সলোৱা নাই কাৰণ আকৌ যাব লাগিবই মই আৰু আজি মিচি কালাৰ কৰিলে আজি আৰু এতিয়া আমি ডক্টৰ প্ৰাকৃতিক বৰা ছাৰৰ ওচৰত আছো আৰু এইফালে মিচিকো ওলাইছে সি মিচিকেও দৌৰা ধুপুৰা কেৰি খেলি আছে কিন্তু বহুত বেছি সময় আজি ৰখিব ৱেইট কৰিবলগীয়া হ'ল আমাৰ বহুত আমনিও লাগি গ'লগে হাই এভৰিৱান আমি মিচিকৰ মানে হস্পিটেলত আহিছিলোঁ চেকআপৰ কাৰণে আজি 6:30 পৰা 10:30 আবেলি 6:30 ইয়াত পাইছোহি আৰু এতিয়া 10:30 হৈছে আমি যাবলৈ ওলাইছোঁ 10:30 হৈ গ'ল কি জানে ইমান দেৰি টাইম ৱেইটিং কৰি কৰি ডক্টৰক লগ পালোঁ চব ঠিকে আছে বুলি কৈছে আকৌ 6 মাহৰ পাছত মাৰিছে এবাৰ চেকআপত এনেই 3 মাহৰ মোৰ মতে বা 6 মাহৰ মূৰত মাতিছে আৰু স্কুলত দি দিব কৈছে সেইটো ভাল নিউজ আমাৰ কাৰণে হৈছে যেনিবা আৰু যাওঁ এতিয়া ঘৰলৈ যাওঁ এখেতৰ কাৰণ এখেতৰ ডায়েট লিষ্ট এটা হেৰি থাকে যে সেইকাৰণে মিচি কৰোঁ এখেতে খালে আমি দুজনে খাবলৈ মিচি গ'লোঁ মানে কেণ্টিনত খানা নাই খানা খতম হৈ গ'ল সেইকাৰণে আমাক ক'ৰবাত এটা খুৱাই যাবগৈ লাগিব যদি খোলা থাকে নহ'লে ঘৰত চাহ বিস্কুট খাবগৈ লাগিব চাহ বিস্কুট আজি ক'তো খাবলৈ নাই মিচিকে আকৌ ওপৰত দিলে মিচিকে তাতো কেণ্টিনটো খালে আমাৰ লগতো ভাগ লৈছে একদম আৰু তাৰ আজি অৱস্থা বেয়া আজিৰ নিচিনা বেয়া অৱস্থা খাবলৈতো পোৱা অৱস্থা আজিলৈকে হোৱা নাই আমাৰ চলা নহয় নহয় গুড মৰ্ণিং এভৰিৱান আজি নেক্সট দিনাখন হয় আৰু আজি মিচিক দেউতাকৰ লগত গৈছে সেইকাৰণে মই ৰাতিপুৱা সময়কণ অকণমান আজৰি পাইছোঁ ঘৰৰ বহুত বস্তু মানে মোক সামৰিবলৈ আছে মই প্ৰথমতে ভেকুৱাম ক্লিনাৰ পোৱা নাছিলোঁ মায়ে আজি ক'ৰবাত থৈ দিছিলে উলিয়াইছে আৰু এই নীলা নীলা বেগবোৰত যে দেখিছে এইবোৰ মই এমেজনৰ পৰা কিনা হয় এইবোৰ বহুতখিনি বস্তু ধৰি যায় এনেকুৱা বেগবোৰত সেইখিনিকে আজি মই উলিয়াইছোঁ কিছুমান কাপোৰ মানে যেতিয়া শ্বিফ্ট হৈছিলোঁ যে তেতিয়া এইবোৰ ভৰাই থোৱা আছিলে যিবোৰ মই উলিয়াবলৈ সময় পোৱা নাছিলোঁ সেইখিনিকে সামৰি লৈছোঁ আৰু নতুনকৈ এনেকুৱা বেগ এটা আকৌ এটা কিনিলোঁ সেইটোও সামৰি লৈছোঁ এই বেগবোৰ যে কম্বল আপোনাৰ কাপোৰ মানে সোমোৱাই থ'বলৈ বহুত ভাল হয় একদম ডাষ্টটো সোমাব নোৱাৰে যে ধুনীয়াকৈ সোমাই থাকে আৰু মই সেইখিনিকে মাৰ লগত মিলি পেলাই অলপ যিমানখিনি পাৰোঁ সিমানখিনি আজি সামৰিয়ে লৈছোঁ একেবাৰে আর
আৰু এখিনি মই জেগাই জেগাই ভৰাই গৈছো এখিনি অনৰে বনাই দিছিলে কাৰণে বহুত সুবিধা হৈছে বস্তুখিনি বহুতখিনি সোমাই থাকে ভিতৰত আৰু লগতে আজি মই কেমেৰা গোপ্ৰ হেগেটা উলিয়াই লৈছো সাফাই কাম চলিছে গুটে ৰুমৰ অৱস্থা নাই মই হৰাই নাথাকু যে কৰিবলৈ সময়ে পোৱা নাছিলো কিন্তু আজি আছো এখানে অকণমান চিজিল কৰি দিছো মানে বহুতখিনি কাপোৰ মই আহিব পৰা সামৰিবলৈ সময় পোৱা নাই যিখিনি লাগে লৰালৈকে সেইখিনি সামৰি ল'লো কিন্তু যিখিনি মানে এনেকুৱা বস্তুবোৰ সোমাই আহিছিলে এনেকুৱা বস্তুবোৰ এনেকুৱা বেগবোৰ কিছুমান অনলাইনৰ পৰা কিনি লৈছিলোঁ সেই বস্তুবোৰ সামৰিবলৈ একেবাৰে সময় পোৱা নাছিলোঁ আজি তাকে কৰি লৈছোঁ যিমানখিনি পাৰোঁ অলপমানতো এই ট্ৰাংকটোতো এসোপামান আছে সেইখিনি লাহে লাহে সামৰি থাকিম কিন্তু আজি মেইনলি এইখিনি কাম কৰি লওঁ একদম সময় নোপোৱা হৈছোঁ মিচিকৰ কাৰণে আজি দেউতাক আছে কাৰণে হেৰি হৈছে এঘণ্টা পাই থওঁগৈ আৰু এই চোফাটো যে আমাৰ নহয় বহুতে কমেণ্টত সুধিছিলে কেনে কৈ দিছোঁ এইটো ঘৰৰটোৰ লগতে আছিলে চোফা এখন আছিলে ডাইনিং এখন আছিলে আৰু বেড এখন আছিলে ডাইনিংখন থ'বলৈ আমাৰ জেগা নাছিলে আৰু লগতে আলমাৰি এটাও আছিলে ডাইনিং আৰু আলমাৰিটো থ'বলৈ জেগা নাছিলে কাৰণে আমি ঘূৰাই দিলোঁ কিন্তু এই চোফাটো থাকিলে আমাৰো সুবিধাই হৈছিলে সেইকাৰণে ঘূৰাই নিদিলোঁ আৰু এইটো ইয়াতে থাকে আৰু ইয়াৰ ওপৰত মই কুশ্বন নতুনকৈ আকৌ বনোৱা নাই এনেকুৱা কাপোৰ আছিলে মোৰ সেইখনকে পাৰি দিছোঁ দেখিবলৈ ভাল লাগে কাৰণে আৰু ইয়াৰ ওপৰতো এই কটনৰ কাপোৰ এখন আছিলে সেইখন পাৰি দিছোঁ এতিয়া বহিবলৈ ভাল হয় নহ'লে ঠাণ্ডা ঠাণ্ডা লাগে যে বহিবলৈ আৰু এতিয়া আকৌ এইটো ৰুমলৈ আহি মই বাকী থকা বস্তুখিনি সামৰি একেবাৰে জেগাই জেগাই সোমোৱাই লৈছোঁ মিচিক অহাৰ আগতে কাৰণ গম পায় ন সৰু ল'ৰা ছোৱালীবোৰ আমাতকৈ বেছি এক্সপাৰ্ট হয় আমাৰ পালেহি জুচৰ বটল লৈ পেলাই আৰু আহি পেলাই ডাইৰেক্ট এইটো ধামলা গা পা ধুই আহিছোঁ মানে বাথৰুমটো চাফা কৰি বহুত দেৰি লাগিলে আজি ঘৰখন বহুতখিনি চিজিল হ'ল কিন্তু আৰু দুদিন লাগিব মই মনৰ পচন্দত চিজিল কৰিবলৈ আৰু দুদিন তিনিদিন লাগিব মানে গোটেই বস্তুবোৰ মানে জেগাই জেগাই থ'ম মানে সেনেকৈ ভাল লাগে যে চিজিল কৰি থৈ মিচিকে আছে মিচিকে যি মোক অকণ ভাল পায় সেইকাৰণে মিচিকক মই থেৰাপি চেৰাপি দি সোনকালে কথা কব লাগে মিচিকে ইয়াক পাত্তা নিদিয়ে আৰু এতিয়া প্লেনটো চেঞ্জ কৰি মাছৰ পিটিকা বনোৱাৰ কথা হ'লগে তাৰ কাৰণে মই একেবাৰে কম তেল অকণমান গৰম কৰিছোঁ সেইকাৰণে মই টাৱাত ভাজিছোঁ মাছটো যদি আপোনালোকে কেৰাহীটো ভাজি ল'ব পাৰে মই যিহেতু কম তেলত ইউজ কৰি বনাম সেইকাৰণে টাৱাখন লৈছোঁ আৰু মাছখিনি নৰ্মেলি নিমখ হালধি সানি পেলাই ফ্ৰাই কৰি লৈছোঁ আৰু মিডিয়াম ফ্লেমত ফ্ৰাই কৰিছোঁ কাৰণ হাই ফ্লেমত ফ্ৰাই কৰিলে জ্বলি যাব পাৰে কাৰণ গেছৰ ফ্লেমটো মানে তেল একেবাৰে কম হৈ আছে যে সেইকাৰণে মাছখিনি সিজাই ল'ম আৰু যেনে তেনে মানে এই কম তেলতে আৰু এইখিনি মাছখিনি ধুনীয়াকৈ ভাজ খাই গ'ল অকণমান সময় লাগে কাৰণ তেল একেবাৰে কমকৈ দিছোঁ যে এইখিনি অলমষ্ট ৰেডিয়ে হৈ গ'ল আৰু মাছখিনি ভাজ খোৱাৰ পাছত এই ধৰণে মই অকণমান পুৰি লৈছোঁ তেতিয়া স্মকি ফ্লেভাৰ এটা গুচি আহে খাই ভাল লাগে এই প্ৰচেছটো যে আপোনালোকে যদি নকৰিব নোখোজে নকৰিলেও হ'ব তেনেকৈও টেষ্টি হয় কিন্তু এইটো কৰিলে বিৰাট টেষ্টি হয় বা বনাই চাবচোন আৰু অকণমান উল্টা উবুটা কৰি দিছোঁ বেছিকৈ নহয় জাষ্ট অকণমান এই ধৰণে দেখিছেনে এই পিচটো যেনেকৈ এই ছাইডে হৈ গ'ল আকৌ ইটো ছাইডে অকণমান কৰি দিম সেনেকৈ বেছিকৈ জ্বলাই পেলালেও আকৌ তিতা তিতা নিচিনা টেষ্ট এটা হৈ যায় আৰু অকণমান দেৰি পুৰাৰ পাছত এইখিনি হৈয়ে যায় এইখিনি ৰেডি হৈ গ'ল আৰু মাছৰ পিটিকাৰ কাৰণে মাছৰ পৰা কাঁইটখিনি আঁতৰাই ল'লোঁ লগতে ধনিয়া কাটি ল'লোঁ অকণমান আদা ৰুকি লৈছোঁ এটা পিঁয়াজ সৰহকৈ কাটি লৈছোঁ আৰু এটা জলকীয়া দুটা জলকীয়া পুৰি লৈছোঁ কেঁচাকৈও দিব পাৰে মই পুৰি ল'লে টেষ্টটো বেছি ভাল পাওঁ আৰু এতিয়া গোটেইখিনি মিহলাই দিম যিহেতু মাছ ফ্ৰাই কৰোঁতে মই নিমখ দিছিলোঁ নিমখটো একেবাৰে লাষ্টতহে চেক কৰিমগৈ কেতিয়াবা নিমখ হৈও যায় আৰু জলকীয়াকেইটা ভাঙি দিব মোৰ ভাঙিলে হাত পৰে সেইকাৰণে মই একেবাৰে লাষ্টত যোনে যোনে খাব সি ভাঙি ভাঙি ল'ব অকণমান নিমখৰ দৰকাৰ আছিলে সেয়া দিছোঁ আৰু অকণমান নেমু চেপি দিছোঁ ইয়াত যদি আৰু অকণ বেছি টেষ্টি কৰিব খোজে নে অকণ খৰি চাৰ ৰস দি দিব তেতিয়া আৰু টেষ্টি হয় আৰু গোটেইখিনি মিহলাই দিছোঁ আৰু এয়া আমাক মাছৰ পিটিকা ৰেডি হৈ গ'ল যোনে যোনে খোৱা নাই এবাৰ ট্ৰাই কৰি চাব কণ বিলাহী পিটিকা তোমাক তোমাক অইললেছ খাব কৈছে যে চব পিটিকা চব পিটিকা কাৰণে মানে অইল নথকা এইবোৰ সানি পাৰে ভয় লাগে সানিবলৈ বি চি চি মানে মেয় নেকি